Hello dear students, hello dear aspirants and welcome to today's session, welcome to today's class. So Idioms are 24/7 Northeast, our official YouTube platform with me, Shubham Sir, your English faculty here on this platform. আপোনালোকৰ লগত মই GNM, B.Ed আৰু D.ELEd পৰীক্ষাৰ বাবে যি ইংৰাজী ক্লাছেছৰ এই প্লেলিষ্টটো এই সিৰিজ অফ ক্লাছেছটো কন্টিনিউ কৰি গৈ আছো তাৰে আজিৰ এই ক্লাছটোত আমি vocabulary part 2 হিচাপে ডিসকাস কৰিবলৈ গৈ আছো important synonyms and antonyms কিছু ইয়াৰ previous ক্লাছটো যোনটো আছিল তাতে মই synonyms and antonyms কেইবাটাও আপোনালোকৰ লগত ডিসকাস কৰা হৈছিল questions বোৰ আমি ডিসকাস কৰিছো লগতে মই words বোৰ আপোনালোকৰ লগত ডিসকাস কৰি দি আছো যাতে আপোনালোকৰ vocabulary টো as a whole develop হয় grow হয় আৰু আজিৰ এই ক্লাছটোত আমি হে MCQ set টোৰে হে questions কেটাৰে next set of questions খিনি চাবলৈ গৈ আছো previous class we had left off at question number 20 আজি question number 20 পৰা কন্টিনিউ কৰি till the end of the questions sheet আমি গুটেইখিনি questions discuss কৰিম আপোনালোকৰ লগত মই questions কেটাও solve কৰি দিম আৰু লগতে মই আপোনালোকৰ লগত words বোৰ discuss কৰিম overall আপোনালোকৰ যাতে vocabulary টো develop হয় হেতুৰ বাবে সো ব্লগ সেশনটো পৰম নকৰাকৈ আৰম্ভ কৰিছো আৰু স্টাৰ্টিংতে এবাৰ কৈ দিছো আমাৰ ইয়াত 24/7 এপটোৰ বিষয় যোনটো লিংকটো আপোনালোকে এই ভিডিওটোৰ তলত ডেসক্ৰিপচন বক্সত পাই যাব আপোনালোকে ডেসক্ৰিপচন বক্সৰ লিংকটো ক্লিক কৰি এই এপটো ডাউনলোড কৰি ইনষ্টল কৰি লব পাৰে আৰু আমাৰ 24/7 ৰ সকলো ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সেস আপোনালোকৰ পৰীক্ষাৰ প্ৰস্তুতিৰ বাবে এই গুটেইখিনি লাভ উঠাব পাৰে লগতে আমাৰ কোৰ্সেস মক টেষ্ট বুকস এই গুটেইখিনি আপোনালোকে এই এপটোতে अवेलेबल পাব প্ৰথম কোৱেশ্চনটো চাওক আমি যোনটো কোৱেশ্চনত লাষ্ট ক্লাছটো এন্ড কৰিছিলো হেতু কোৱেশ্চন এটো আছিল আপোনালোকক মই এটো হোমৱৰ্ক হিচাপেও দিছিলো যে আপোনালোকে ট্ৰাই কৰি চাওক কমেন্ট সেকশনত আনসাৰটো জনাব বহুত ষ্টুডেন্টে আনসাৰটো দিছিল এটো কাৰেক্টলি সো বিপৰীত শব্দটো ইয়াতে পপুলাৰ শব্দটোৰ কাৰণে কি হ'ব লাগে সিন্স পপুলাৰ বুলি কৈছে পপুলাৰ মানে কি জনপ্ৰিয় right জনপ্ৰিয় হ'বলৈ কি হ'ব লাগিব বস্তুটো মানুহে চিনি পোৱা হ'ব লাগিব চিনি জানি পোৱা বস্তুটা হ'ব লাগিব it has to be something which is commonly known which is well known যদি বস্তুটো এনে কোৱা যে হেতু বেছি মানুহ চিনিয়ে নাপায় আপুনি দেখিও এই বস্তু ভাবিছে ও এটো আগত ইমান তেনেকে দেখা নাইছো তেনেকুৱা বস্তু এটা ইমান জনপ্ৰিয় নহয় হেতু বস্তু ইমান পপুলাৰ নহয় তাৰ মানে and therefore that thing would be uncommon তাৰ মানে পপুলাৰ বস্তুটো খুব কমন হয় সবে চিনি পায় জনজাত আৰু যোনটো বস্তু খুব বেছি চিনি নাপায় মানে it is something which is uncommon ঠিক আছে so B would be the correct antonym for this word ঠিক আছে option B uncommon is the right answer clear next to লেকে আগবাঢ়িছো question number 21 চাইলক question কি দিয়া আছে সমাৰ্থক শব্দ বুলি কৈছে আমাক সমাৰ্থক শব্দ এটা বিচাৰি উলিয়াব দিছে from the given options and the word given to us is haggle ঠিক আছে the word given to us is HAGGLE take a look at the word here haggle বুলি কলে কি বুঝো haggle বুলি কলে আমি দৰদাম কৰাটো বুঝো ঠিক আছে I had to haggle with the shopkeeper to get a good price to get the best price on this product haggle কৰিবলগীয়া হৈছে তাৰ মানে কি দৰদাম কৰিবলগীয়া হৈছে নেগোশিয়েট কৰিবলগীয়া হৈছে দোকানীয়ে কৈছে 300 মই কৈছো নাই 200 হে দিম দোকানীয়ে কৈছে নালাগে আপুনি 200 দিব মই 200 লৈকে তো নমাব নোৱাৰো প্ৰাইসটো কিন্তু মই আপোনাক 280 কৰি দিছো মই কৈছো নাই আপুনি যদি অলপ বেছি দিয়াটো বিচাৰিছে মই 220 দিম দোকানীয়ে কৈছে হ'ব আৰু 270 দি দিব মই কৈছো নাই নিদিও 250 লাষ্ট যদি দিব আছে দিয়ক নহলে যাও মই বেলেগৰ পৰা লৈ লম তাৰ কৈছে হ'ব দিয়ক 250 তে ল'ব এই দৰদামটো এটো হ্যাগল কৰা বুলি কয় ঠিক আছে so therefore याते synonym to की होबो synonym is bargain किरण सर हिंदी में भी बोलिए हाँ haggle का मतलब मैंने क्या बोला ये जो दुकान में जाके आप लोग नेगोशिएट करते हो है ना भाव कम ज्यादा करते हो कि नहीं चीज का कुछ भी खरीदते हो तो दुकानदार को जाके बोलते हो कि भैया 200 का सामान है 150 में दे दो दुकानदार बोलेगा नहीं 180 में दूंगा आप बोलोगे नहीं मैक्स टू मैक्स एक साथ है ना वही होता है haggle तो इसको हम दूसरे वर्ड में क्या बोलते हैं इंग्लिश में bargain एटू के तो bargain करा बोली कय ना clear so D is the correct answer synonym ठीक है next 22 delude विपरीत शब्द इसका ऑपोजिट वर्ड चाहिए भाई delude क्या होगा delude माने की आसोदे से আপোনালোকে इंस्टाग्रामত खूब কৰিলে ন এটো इंस्टाग्राम फेसबुक पर कोई डेलुलु सोलुलु याद है ये जो डेलुलु सोलुलु करते हो आप लोग ये क्या है डेलुलु मतलब delusional सोलुलु मतलब the solution to the delusion ठीक है তামানে কি হেতু যে আপোনালোকে delude বুলি কয় actual word to কি delusional word to কৰ পৰা আছে delude word to আছে delude is the verb delusional is the adjective delusion is the noun ঠিক আছে তা মানে আপুনি যদি বিভ্ৰান্ত হৈ থাকে হেতু delusionত জিয়াই থকা বুলি কয় হে পৰিস্থিতিটোৰ নাম দিয়া হয় বা বৰ্ণনা কৰা হয় বা বিৱৰণ দিয়া হয় delusion বুলি আপোনাক মানুহজনক আপুনি যদি তেনেকুৱা পৰিস্থিতিত জিয়াই আছে আপোনাক কি বুলি বিৱৰণ কৰা হ'ব আপোনাক delusional বুলি কোৱা হ'ব আৰু আপুনি বুলে কাৰবাক বিভ্ৰান্ত কৰিছে আপুনি মানুহজনক কি কৰিছে বুলি কম delude কৰিছে ঠিক আছে
ভুল ইনফৰমেশ্যনৰ পিনে পঠাই দিছে বা ভুল ইনফৰমেশ্যন দি ভুল দিশত পঠাই দিছে ডিলিউট কৰিছে বিপৰীতটো কি হ'ব এন্টোনিম লাগে ন উই নিড দা এন্টোনিম হিয়াৰ অপজিটটো কি হ'ব যে মানুহ এজনক আপুনি বিভ্ৰান্ত কৰা নাই বিভ্ৰান্ত হৈ থকা মানুহ এজনক আপুনি সঠিক দিশত লৈ আহিছে তেওঁক সঠিক তথ্য দিছে সঠিক কথাখিনি কৈছে যাতে তেওঁ শুদ্ধ ৰাস্তাত আগবাঢ়ি যায় সো তাৰ মানে আপুনি মানুহজনক ফুল ইনফৰমেশ্যনৰ পৰা কাৰেক্ট ইনফৰমেশ্যনৰ পিনে আনিছে হেতু কি বুলি কয় এনলাইটেন হোৱা বুলি কয় বুদ্ধাই এনলাইটমেন্ট পাইছিল নাই তাৰ মানে গোটেই পৃথিৱীৰ মোহ মায়াৰ পৰা আঁতৰি গৈ actual existenceৰ purpose to কি বা meaning to কি হেতু গম পাইছিলে enlightenment পাইছিলে proper information to পাইছিলে তাৰ মানে clear so delude opposite to হ'ব to enlighten someone যে মানুহজনক আপুনি বিভ্ৰান্ত কৰা নাই বিভ্ৰান্তিত হৈ থকা মানুহজনক সঠিক তথ্যটো বা সঠিক কথাখিনি জনাইছে clear বাকি কেটা words drought মানে কি सूखा आता है ना बंजर जमीन हो जाता है এই যে খেতি বাতি মৰি যায় মাটি একদম ময়শ্চাৰ নোহোৱা হৈ যায় মাটিত drought বুলি কওঁ আমি হেতু ঠিক আছে খৰাল বতৰ clever মানে যাৰ বুদ্ধি আছে clever enrage মানে কাৰোবাৰ খং উঠাই লোৱা these are the other words ঠিক আছে না চলো 23 impel I M P E L কি লাগে synonym লাগে okay এটুৰ আমাক সমাৰ্থক শব্দ লাগে বুলি কৈছে তো চাই লওক the word is impel and we need a synonym for this word impel বুলি যদি কৈছে force block hinder discredit এইকেইটা অপশনছৰ ভিতৰত কোনটো কাৰেক্ট আনসাৰ হ'ব impel take an example here I was impelled to attend the party তাৰ মানে কি বুজাইছো I was impelled to attend the party means what তাৰ মানে সাগে মোৰ মন নাছিল যাবলে ঠিক আছে কিন্তু মোক জোৰ কৰা গল লগৰ গেটা ওই বল যাবই লাগিব সবে গৈ আছে টুকু মাতিছে বল মোৰ মন নাছিল মই টাইম পাইছো অলপমান গৈ শুই লও মই উতে হপ্তাহটো কামে কৰি অলপ টাইম পাইছো অলপ হু নাই সব গৈছো তই যাবই লাগিব তই নগলে বেয়া পাম সো মোক জোৰ কৰা গল I was impelled to attend the party clear so impel কৰা মানে কি কাৰোবাক জোৰ জবৰদস্তি এটা কাম কৰিবলে পুশ কৰা so to force someone I was forced to attend the party হেনেকেও লিখিব পাৰি so force is the correct synonym here ঠিক আছে impel মানে force আৰু impelled বুলি যেতিয়া লিখো মনত ৰাখিব ডাবল এল লিখা হয় so কেতিয়াবা আপোনাক এটো স্পেলিং চেকৰ কোৱেশ্চন হিচাপেও দি দিব পাৰে impelled ডাবল এলফাবেট থকা ৱৰ্ডছবিলাক খুব সঘনাই স্পেলিং চেকৰ কোৱেশ্চন হিচাপেও হাজি দিয়া হয় এক্সামত বাকি ব্লক আৰু হিন্ডাৰ সিনোনিমস হয় ব্লক কৰা বা হিন্ডাৰ কৰা মানে বাধা দিয়া বাধা বিঘিনি দিয়া ঠিক আছে বাধা বিঘিনি প্ৰস্তুত কৰা ব্লক কৰা হিন্ডাৰ কৰা অবস্টেকল ক্ৰিয়েট কৰা ডিসক্ৰেডিট মানে আপুনি কিবা এটা কাম কৰিছে বুলে ঠিক আছে হেতুৰ কাৰণে আপুনি কিবা এটা ক্ৰেডিট পাইছে তাৰ পিছত গম পালো যে আপুনি হেতু কাম কৰোতে আসলে আপুনি কৰা নাছিলে কোনোবা বেলেগেহে কৰিছিল আপুনি এনে মাজতে আহি ক্ৰেডিটটো পালে তেতিয়া কি কৰিম আপোনাক ডিসক্ৰেডিট কৰি দিম আপুনি ক্ৰেডিটটো নাপায় ঠিক আছে ইটস ডিসক্ৰেডিটিং সামওয়ান ঠিক আছে বা কোনবাই হসাহসি কিবা এটা কাম কৰিছে কিন্তু সেই ক্ৰেডিটটো নাপালে তেওঁক ডিসক্ৰেডিট কৰা গল তেনেকেও কোৱা যায় ঠিক আছে আৰু ক্ৰেডিট পোৱা মানে কি ৰেকগনিশনটো পোৱা যায় এই কামটো এখেতে কৰা হয় ভাল কাম এটা কৰিছে তেওঁ ঠিক আছে সিনেমা বিলাকত যে হেখত যে ক্ৰেডিটস ৰোল হোৱা বুলি কয় তাৰ মানে কোনবাই যদি সিনেমাখনত এক্টিং কৰিছে এখেতে কষ্ট কৰি এক্টিং কৰিছে দে সিনেমাখনত এখেতে ফটোগ্ৰাফি ডাইৰেক্টৰ ফটোগ্ৰাফি এখেতে কৰিছে দে কামটো তেওঁৰ নামটো লিখি দিয়া হয় নাই তেওঁ ক্ৰেডিটটো দিয়া হয় তেওঁ যে কামটো কৰিছে বুজি পালে ডেনিগ্ৰেট এই ওয়ার্ডটো আপোনালোকে জানিব লাগে এতিয়ালে মই ক্লাছত কৰাইছো এটো I have discussed this before also denigrate মানে কি blame hide query uphold কি हुदिছে synonym নে antonym हुदिছে এটো previous ক্লাছতে কৰাইছিলো previous ক্লাছতে পঢ়াইছিলো এটো কি হয় denigrateৰ opposite word to কি হ'ব denigrate কৰা মানে কি yes D is the answer pahi priyadarshani correct shatabdi correct megakhi correct prerna jharna D correct meaning to ki denigrate mane ki hoy denigrate buli kole buzu ki to denigrate someone means ki asile to mock koisilu ne mock or to insult someone hai na insult kora mock kora to demean kora karbak ei words blak mone mock insult demean denigrate vocabulary gute bilak about add koi rabo যে মই এটু ওয়ার্ড নকই ইয়াৰ জায়গা দেগিটা কব পাৰো গুটেখিনি একেলগে মনত ৰাখকছন কাৰবাক ঠাট্টা কৰা কথা কৈছে কাৰবাক সমালোচনা কৰা কথা কৈছে ইংৰাজী দেগিটা ওয়ার্ড ইউজ কৰিব পাৰিব ক্লিয়াৰ অপোজিট ওয়ার্ডটো কি হ'ব যে আপুনি ঠাট্টা সমালোচনা কৰা নাই মানুহ এজনৰ সম্মান হানি কৰা নাই আপুনি সম্মান বজাই ৰাখিছে ইউ আৰ আপহোল্ডিং देयर ৰেসপেক্ট আপহোল্ড ইজ দ্য কারেক্ট ওয়ার্ড ঠিক আছে নেক্সট ওয়ান imperial
এই imperial wordটো আমি পৃথিৱীত হিষ্ট্ৰীত বহুত সিচুৱেশ্যনত দেখা পাওঁ imperial forces Japan was an imperialistic power at one point of time right Japan যেতিয়া Germany যেতিয়া expansion হৈ আছিল under the Nazi rule এপিনে জাপানেও সমানে expansion কৰি আছিল Southeast Asian islands আৰু countries বিলাকত বহুত অত্যাচাৰো কৰিছিল Japanese military expansion কৰি পেলাই they were considered an imperialistic power কিয় কৈছিল তেওঁলোকক because they were being ruled by a king Hirohito বুলি ৰজা এজন আছিল and they were expanding under his name বুজি পাইছে কিং জনকে ৰজা জনকে ভগৱান বুলি মানি যে ৰজা জনৰ কাৰণে আমি সোলজাৰ্ছ বিলাকে গৈ পেলাই কনকুৱাৰ কৰি আছো যিমান পাৰো জাপানৰ ল্যান্ড এক্সপ্যান্ড কৰাই আছো ঠিক আছে that kind of force which is under royal command হেতুক imperial force বুলি কোৱা যায় সো অন্য এটা শব্দত সমাৰ্থক শব্দত কি ক'ব পৰা যায় royal নকৈ পেলাই কি ক'ব পাৰি another word for royal is regal ঠিক আছে C regal is the correct answer কাৰণ মই দেখা পাইছো বহুত regal কৈ আছে and that is the correct answer ঠিক আছে সো imperial বুলি যেতিয়া কম regal বা royal বুজোৱা যায় সো ইয়াতে আপুনি royal word টো এড কৰি থব ঠিক আছে clear that is the answer and yes imperialistic forces in general history has taught us that they have been oppressive মানুহক দমন কৰিছে শাসন কৰিছে দমন কৰিছে অত্যাচাৰ কৰিছে কিন্তু ইয়াতে ডাইৰেক্টলি imperial কলেজে অত্যাচাৰী হ'ব হেতু কথা হৈ না যায় so oppressive is not the answer ঠিক আছে answer is the imperial means a royal force and history hetu dekha goise pattern is that they have been oppressive but oppressive is not synonymous to imperial clear so hetu jate confusion no hoy thik ase resilient শব্দটোৰ কি লাগে synonym না antonym লাগে resilient মানে কি resilient মানে যেতিয়া কিবা এটা বস্তুৰ ওপৰত আন এটা বস্তুৰ প্ৰভাৱ নপৰে খুব ইজিলি ঠিক আছে খুব সহজতে এটা বস্তুৰ ওপৰত যেতিয়া আন এটা বস্তুৰ প্ৰভাৱ নপৰে বাহিৰা বস্তু এটাৰ প্ৰভাৱ নপৰে হেতু বস্তুক আমি resilient বুলি কওঁ ঠিক আছে আপুনি কিছুমান মেটেৰিয়েলৰ ক্ষেত্ৰত দেখা পাব কনষ্ট্ৰাকচন মেটেৰিয়েলৰ ক্ষেত্ৰত দেখা পাব weather resilient বুলি লিখা থাকে weather resilient মানে কি কিছুমান মেটেৰিয়েলত দেখা পাব এইটো বস্তু লিখা থকা weather resilient বুলি লিখা থাকিব means what তা মানে ৰ'দ বতাহ বৰষুণ হিল ধুমুহা এবিলাকে এটুত প্ৰভাৱ নেপেলাই বস্তুটোত weather resilient মই যদি এনেকে কও weather resilient panels এই ঘৰবিলাকৰ বাহিৰত যে প্যানেল পাতি লগায় ন এক্সটেৰিয়ৰ বিলাকৰ ৰাইট ৰ'দ বতাহ বৰষুণে প্ৰভাৱ নেপেলাই বুলি এইটো বস্তুৰ ওপৰত তেতিয়া ক'ব পাৰো ইয়াক প্যানেলটো কেনেকুৱা বিধৰ এডজেক্টিভ ফ্ৰেজ এটা ইউজ কৰিছো weather resilient হয় তাৰ মানে কি ৰ'দ বতাহ বৰষুণে ইয়াৰ ওপৰত কোনো ধৰণৰ প্ৰভাৱ নেপেলাই ঠিক আছে resilient হয় resilient towards what resilient towards weather ঠিক আছে সো resilient বস্তু এটা খুব durable হয় তাৰ মানে ইয়াক মই durable বুলিও ক'ব পাৰো it is durable sustainable এইবিলাক ওয়ার্ডস ইউজ হ'ব অপোজিট টু কি হ'ব যোনটো বস্তু খুব ইজিলি বেলেগ এটা বস্তুৰ প্ৰভাৱ পেলাই দিব পাৰে ঠিক আছে সো what is the answer substantial নহয় আদিত্য substantial মানে কি substantial তাৰ মানে একদম ইম্পৰ্টেন্ট যোনটো substantial বস্তু হয় যোনটো ইম্পৰ্টেন্ট বস্তু হয় যোনটো ফাউন্ডেশনাল বস্তু এটোক substantial বুলি কও right that is substantial say for example developing your vocabulary is a substantial element of your preparation আপোনাৰ এক্সামৰ প্ৰিপাৰেচনটো আপোনাৰ নিজৰ vocabulary টো ডেভেলপ কৰাটো এটা খুব ইম্পৰ্টেন্ট পাৰ্ট হয় it is very substantial to your preparation বুজি পালে ৰেজিলিয়েন্টৰ কথাটো কৈছো যে হি ডিউৰেবল হয় বস্তুটো তাৰ ওপৰত বেলেগৰ প্ৰভাৱ নপৰে তাৰ বিপৰীত শব্দটো কি হ'ব যে বেলেগ এটা বস্তুৰ প্ৰভাৱ খুব ইজিলি পৰে তেনেকা বস্তু কি বুলি কম ডিউৰেবল নহলে কি হ'ব উল্টাটো কি হ'ব যোনটো বস্তু লাষ্ট বেছি লং লাস্টিং নহয় এটো ইজিলি ড্যামেজ হৈ যায় হেতু বস্তুক আমি ফ্ৰেজাইল বুলি ক'ব পাৰো এটা শব্দত it is a fragile object পুতুককে বেলেগ এটা বস্তুৱে তাৰ ওপৰত প্ৰভাৱ পেলাই দিব পাৰে বা হেতুক এফেক্ট কৰি দিব পাৰে নষ্ট কৰি দিব পাৰে বা অন্য এটা শব্দত ক'ব পাৰি flimsy মানে কি বুজায় জানে একদম মিহি থিন মেটেৰিয়েল কিবা এটা যোনটো বস্তু ইজিলি আপুনি এনেকে ধৰি ভাঙি দিব পাৰিব বা অলপ কিবা বস্তু বা ধুলি বতা বৰষুণতে হি ইজিলি ড্যামেজ হৈ যাব it is flimsy ঠিক আছে a flimsy piece of wood তাৰ মানে খুব মিহি কাঠৰ টুকুৰা এটা মিহি হলে কি হ'ব ইজিলি ভাঙি যাব আৰু অলপ মোটা হলে কি হ'ব ডাঠ হলে কি হ'ব ইজিলি ভাঙি না যায় ষ্ট্ৰং হ'ব clear that is the meaning of flimsy আৰু flimsy বস্তুটো খুব ইজিলি ড্যামেজ হৈ যায় fragile হয় so it is not durable so it is the opposite of durable and resilient clear got it stubborn মানে কি stubborn অন্য এটা শব্দ obstinate which means what stubborn obstinate এগিটা মিনিং কি এগিটা মিনিং হৈছে অকৰা বকৰা মানুহক stubborn obstinate মানুহ বুলি কোৱা হয় arrogant হয় কিতিয়াবা ঠিক আছে নিজকে কাৰেক্ট বুলি ভাবে লোকৰ এডভাইস সাজেশন একো না মানে তেতিয়া stubborn obstinate বুলি কোৱা হয় careless মানে জুনে বেছি সাবধান নহয় careless substantial টো বুজালো flimsy টো বুজালো
Coming to the next one. Diffuse, D-I-F-F-U-S-E. Eti alop careful hobo yate. Etu wordot alop সাৱধান হৈ যাওক. Diffuse বুলি কৈছে উচ্চাৰণটো diffuse হয় ন সমাৰ্থক শব্দ লাগে আমাক এইকেইটাৰ ভিতৰৰ পৰা difficult, scatter, incomprehensible আৰু unplug. Diffuse বুলি যেতিয়া কৈছে there is one more word in English. Diffuse, এটো D-E-F-U-S-E, diffuse. এটোৰ উচ্চাৰণটো diffuse হয়. So these two have the same pronunciation but they are different words. দেখিছেনে spelling বেলেগ meaning ও বেলেগ ইহঁতৰ কিন্তু pronunciation একে. These are homonyms. ইহঁতক homonyms বুলি কোৱা হয়. Homonyms মানে কি দুটা এনেকুৱা শব্দ যোনকেইটাৰ spelling বেলেগ উচ্চাৰণো বেলেগ কিন্তু spelling বেলেগ বানান বেলেগ অৰ্থ বেলেগ meaning বেলেগ কিন্তু উচ্চাৰণ একে pronunciation একে. Homonyms হয় ইহঁত দুটা কিন্তু meaning টো বেলেগ কিয় কাৰণ diffuse বুলি যেতিয়া কৈছো তাৰ মানে কিবা এটা বস্তু spread হৈ যোৱা বিয়পি যোৱাটোক diffuse হোৱা বুলি কয় আৰু এটো diffuse কেতিয়া কোৱা হয় বম এটা diffuse কৰিছো দুটা মানুহৰ মাজত কাজিয়া লাগিব ওলাইছিলে গৈ পেলাই হেৰক বুজালো সিচুৱেচনটো diffuse কৰি দিলো যে হল কাজিয়াখন হোৱাৰ আগতে ৰখাই দিলো পৰিস্থিতিটো গৰম হোৱাৰ আগতে ঠাণ্ডা কৰি দিলো that is diffusing that is this diffuse বুজি পালে ঠিক আছে এটো diffuse ৰ মিনিং কি D-I-F-F-U-S-E it means কিবা এটা বস্তু বিয়পি যোৱা ঠিক আছে যেনেকে কৰবাত দূৰত এন্ধাৰত বুলে এটা লাইট এটা জ্বলি আছে হা ল্যাম্প পোস্ট এটাত লাইট এটা জ্বলি আছে বুলে আৰু এনেই হলে লাইটটো এনেকে আমি দেখা পাও কিন্তু যদি কুৱলি ঘন কুৱলি পৰিস্থিতি হৈছে ন তেতিয়া কি হ'ব তেতিয়া পোহৰ কি হ'ব গুটেই মিষ্টত কুৱলিত এনেকে বিয়পি যাব পোহৰটো দূৰৰ পৰা দেখাত এনেকুৱা হেজি পিকচাৰ এটা দেখা পাম যত লাইট এনেকে চাৰিও পিনে অলপ কুৱলিখিনি বগা কুৱলিখিনি হালধীয়া কৰি দিছিল লাইটটোৱে পোহৰটো তাৰ মানে কি হৈছে ডিফিউজ হৈছে spread হৈ গৈছে এনেকে এই spread হোৱাটোকে diffuse হোৱা বুলি কয় in another word it would be spread বা another wordত scatter বস্তু চাৰিও পিনে যদি বিয়পি যায় সিটিকি গৈছে বলে হাতৰ পৰা কিবা মাৰ্বল গুটি লৈছিলে বলে আপুনি মুনা এটা হাতৰ পৰা গুটে মুনাটো পৰি গল গুটে মাৰ্বল গুটি বিলাক ইফাল সিটিকি গল বলে তেতিয়া কি হোৱা বুলি কব scatter হৈ গল চাৰিও পিনে spread হৈ গল right that is the meaning of the word scatter so spread হোৱা scatter হোৱা diffuse হোৱা অলপ similar concepts হৈ যায় এটা সেই কাৰণে ইয়াৰ synonym to be হ'ব scatter clear unplug মানে কি unplug মানে তো গম পাইছে চাৰ্জাৰ টো যেনেকৈ আপুনি সকেটত লগাই দিয়ে ইলেক্ট্ৰিক সকেটত হৈ যোৱাৰ পিছত কি কৰে unplug কৰি দিয়ে plug in plug out ঠিক আছে plug out কৰাটো plug unplug কৰা বুলিও কয় ঠিক আছে সমাৰ্থক শব্দ লাগে for the word latent L-A-T-E-N-T बताओ क्या होगा आंसर इज dormant recent effeminate আৰু desirable latent হলে কি হ'ব what is latent देखा था ना शो India's got latent है ना कंट्रोवर्सी हो गया तो India's got latent বুলি যে কৈছিলে আসলে ওয়ার্ডটো কি আছিল ট্যালেন্ট অপোজিটটো কি কলে latent তাৰ মানে কি ট্যালেন্ট মানে কি কিবা এটা স্কিল বা কিবা এটা জন্মগত স্কিল এটা যোনটো শিকিব লগা হোৱা নাই চাগে আগৰ পৰা আছে মানুহজনে সৰুৰ পৰা গান গাব পাৰে নাচিব পাৰে whatever right হেতু ট্যালেন্ট তাৰ মানে কিবা এটা পটেনশিয়াল আছে আৰু পটেনশিয়ালটো তাৰ মানে অ্যাক্টিভলি এংগেজ কৰিছে পটেনশিয়ালটো that is talent latent word to kita use korisile etu bujaisile je potential ase but potential to kotu applicable howa nai hi roi goise tak kotu actively engage kora howa nai so bostu to inactive hoy ase so latent means something which is inactive jonto bostu hoyto potential energy hisabe store hoy ase but hi kinetic energy leke convert howa nai momentum poa nai bostu so latent means something which is inactive thik ase jonto nijor inertia to break koribo para nai so তেনেকা বস্তুটা কি বুলি কও আমি এটা ওয়ার্ড পঢ়িছিলো মই প্রিভিয়াস ক্লাস পঢ়াতে dormant volcano and active volcano মনত আছে dormant ৰ মিনিং টো inactive নাছিল জানো সো ইয়াৰ মিনিং টো যদি inactive হয় তো ইয়াৰ সিনোনিম এটাও তো এটোৱে হ'ব inactive আৰু inactive ৰ আন এটা ওয়ার্ড dormant হয় তো ইয়াৰ সিনোনিমো dormant এ হ'ব ক্লিয়াৰ a dormant is the right answer ঠিক আছে recent মানে আধুনিক নতুন effeminate মানে having female features ঠিক আছে female features থাকিলে effeminate বুলি কয় ঠিক আছে desirable যোনটো বস্তু বিচৰা যায় desirable বস্তু এটা ঠিক আছে your what is desirable exam to pass কৰাটো desirable হয় আৰু exam to fail কৰাটো undesirable হয় এটো আপুনি নিবিচাৰে পটুকে ক্লিয়াৰ 29 fatuous f a t u o u s অলপ স্পেলিং টো ধ্যান দিব এই এনেকুৱা যেটা কন্টিনিউয়াস বা সিরিয়াল adjacent যেটা vowels থাকে u o o u এইবিলাক স্পেলিং চেক কোৱেশ্চন হিচাপে খুধে ঠিক আছে সো fatuous বুলি কলে সমাৰ্থক শব্দ কি হ'ব চাই লওক পটাপট সলভ কৰিব ট্ৰাই কৰক informed silly funny faithful fatuous what is the right answer बताओ
তেতিয়ালৈকে মই কোনে কি কমেন্টছ দিছে হেতুও চাই লওঁ লেটস সি বহুতে কিবা কিবি কোৱেশ্চনছ সুধি আছে যেন পাইছো solve this quickly ইংলিশত যিমান পাৰে আপুনি হাই স্কোৰ কৰক পৰিস্মিতা ইমানখিনি থাকিলেহে লাভ হ'ব ইমানখিনি থাকিলে দিগদাৰ হ'ব এইবিলাক টেনশ্যন নল'বই ৰাইট ফ'কাছ অন স্ক'ৰিং দ্য হায়েষ্ট মাৰ্কছ ঠিক আছে এক্সামত আপোনাৰ চিন্তা এটাই হ'ব লাগে যে মই মেক্সিমাম সলভ কৰিব লাগে ইউ শুড নট বি ফ'কাছিং অন যে মই এইটো ছাবজেক্টত ইমান সেইটো ছাবজেক্টত ইমান ঠিক আছে য়েছ আৰতি মৰিবণ্ডত ডাবল আৰ থাকে জানো মৰিবণ্ড লিখোঁতে টু বি ৰাইট ডাবল আৰ অৰ ইজ ইট ছিংগল আৰ It is not moribund, আৰু এইটোতো ৱৰ্ডত ইয়াতে নাইও moribund বুলি নকয় when it's fatuous আচ্ছা HS-ত ইংলিছত 30 আছে not really তেনেকেতো প্ৰব্লেম হ'ব নালাগে HS qualified হ'লে হ'ল particular এটা সাবজেক্টৰ আপোনাৰ মাৰ্কছৰ তেনেকে কথা নাথাকে পৰিস্মিতা Yes, Jyotishmita, previous year questions PYQ sub solve korwa hobo. Don't worry about that. Okay, let's take a look at this. Yate answer to ki hobo lage fatuous bostu bile jeta ko no tar mane ekdom ami ohomiyat juntu fotua buli ko fotua bostu eta thik ase something which is silly something which does not have much importance hetu bostu ami fatuous buli ko a fatuous remark kunba jone fokotia comment eta dile bole kiba eta kothat tetia apuni kobe it's a fatuous remark made by this person ঠিক আছে he made a fatuous remark she made a fatuous remark then I go pray it was silly it does not have much value it does not have any kind of importance clear aru I think aditine kune koisile moribund word to moribund je apuni koisile moribund means ki moribund mane manhu ejon jetia ekdom moribo ulai someone is at their deathbed final moments of life tetia koa hoy moribund aru spelling to monot rakhibo double r nohoy single r hoy clear coming to the next one 30 emaciated এটা আছে emancipated হেতু এটা বেলেগ ওয়ার্ড আকো এটু emaciated এটু এটা বেলেগ ওয়ার্ড মন রাখিব কনফিউজ নকৰিব এবিলাক ঠিক আছে emancipation is a different word emaciated is a different word okay ঠিক है ना तो ये देखो thin kind miserly healthy take a look at this thin kind miserly healthy কোনটো কারেক্ট হ'ব Yes, Pahi, Ripunjoy, Selima, Madhu, Shatabdi, Nishita, batao. Nishita is going for B. Kind, okay. Rest of you. Goteita words to buji paise thin, I think explain nokorilo jane thin mane khin, kind mane khub নম্ৰ মানুহক সহায় কৰা বিধৰ miserly mane conjus, healthy mane সুস্থ these are the words अभी emaciated बोल के इन simple words में से कौन सा वाला समझाते हैं he looked emaciated and diseased এনেকে যদি কৈছো তাৰ মানে কি বুজাইছো he looked emaciated and disease মানে কি বেমাৰ আৰু emaciated কৈছো এতিয়া অলপ আইডিয়া পাইছনে কোনটো হ'ব লাগে মানুহজন যদি বেমাৰত আছে দেখাত কেনেকুৱা হ'ব হেলদি লাগিব নেকি দেখাত নালাগে আৰু কনজুস আৰু কাইন্ড হোৱাৰ কথা নাহে থিন হ'ব কিন্তু খিনাই যাব মানুহজন বেমাৰত সো word is thin মনত ৰাখিব একেবাৰে যদি খিনাই গৈছে মানুহ এজন দেখি এনেকুৱা লাগিছে যেন বেমাৰত ভুগি আছে তেতিয়া emaciated দেখা যেন লাগে লুকটো কয় যে the person looks emaciated all right ঠিক আছে thin simple শব্দ এটা আমি যে ক্ষীণ বুলি কওঁ হেতুকে ইংৰাজীত emaciated বুলি ক'ব পাৰি ক্লিয়াৰ নেক্সট aberration ঠিক আছে aberration abhorrent বুলিও কয় abhorrent
aberration বা something which is abhorrent same meaning হয় দুইটাৰ আৰু synonym to কি হ'ব ইয়াতে সমাৰ্থক শব্দ synonym কি হ'ব aberration বুলি ক'লে normality originality ordinary আৰু irregularity কোনটো correct something which is an aberration বা something which is abhorrent ঠিক আছে কি হয় হেতু যে বস্তুটো নরমালে আছে বস্তুটো অরিজিনাল হয় বস্তুটো একদম সাধারণ অর্ডিনারি হয় না বস্তুটো কিবা এটা ইরেগুলারিটি নরমালত কি আতৰি গৈছে কিবা এটা এবনর্মালিটি পিনৰ গৈছে what is the answer yes Mishti here unfortunately here your answer is wrong Mishti correct answer D ঠিক আছে D is the correct answer irregularity মনত ৰাখিব something which is an irregularity something which is abhorrent something which is an anomaly এই words কেটা একেলগে মনত ৰাখক anomaly abhorrent aberration irregularity এই গুটেইবোৰ synonymous words হয় ঠিক আছে serial killers or documentary চাইছে কেতিয়াবা টেড বান্ডি জেফ্ৰি ডামাৰ চাইছে কেতিয়াবা পঢ়িছে কেতিয়াবা তেনেকুৱা ইনসিডেন্টছবোৰ serial killers বহুত বছৰ পিছত ধৰা পৰিছে some got caught 20 years later 30 years later হে 20-30 বছৰ মানুহ মাৰি আছিল তেওঁলোকে কোনো গমে নাপালে কি বিহেভিয়াৰ এইবোৰ these are psychologically diseased people ঠিক আছে তেওঁলোকে হেতুকে কিবা এটা তেওঁলোকৰ লাইফৰ অবজেক্টিভ বনাই লৈছে যে I have to kill people right so these mentalities এটো নরমাল মানুহৰ মেন্টালিটিতকে আতৰি গৈছে এটো এটা ডিভিয়েন্ট হৈ গৈছে এইবোৰ মানুহবোৰ ডিভিয়েন্ট হৈ গৈছে আৰু তেওঁলোকৰ মানসিকতাটো কি aberration এটা হৈছে তেওঁলোকৰ মাইন্ডসেটটো ঠিক আছে abhorrent mindset এইবোৰ okay these are anomalies this is irregular behavior regular মানুহে এটো কাম নকৰে ৰাতিবা উঠি পেলাই এটো নাভাবে আজি মই কাৰ হত্যা কৰিম ঠিক আছে serial killer এজনে কিন্তু ভাবিব ঠিক আছে irregular behavior clear এই words বিলাক একেলগে মনত ৰাখক ঠিক আছে next exemption সমাৰ্থক শব্দ synonym for the word exemption এটো তো পাইছে সাগে tax exemption পোৱা বুলি যে কও আমি day to day life তো এটো পাই থাকো এই word to exemption ठीक है इसका मीनिंग क्या है synonym लगे ना so meaning বুলি নকও synonym বুলি কৈছো exclusion assistance responsibility helplessness exclusion মানে কিবা এটা বস্তু এৰি পেলে বাকিখিনি বস্তু ইনক্লুড কৰা ঠিক আছে আপ ফুৰিব গৈছে বুলি আপোনাৰ লগৰ কেজন সবকে লৈ গৈছে আপোনাক নাই বলে you have been excluded ঠিক আছে assistance সহায় assist কৰা help কৰা responsibility দায়িত্ব ঠিক আছে responsible হোৱা কিবা এটা দায়িত্ব লোৱা responsibility maintain কৰা helplessness অসহায় अपन दाई गाइছিলে যে বড় অসহায় লাগে राइट सो हेल्पलेसनेस तो बताओ क्या होगा आंसर यहाँ पे एग्जाम्पशन বুলি কলে কি বুজিম ট্যাক্স এক্সাম্পশন তাৰ মানে আপুনি ট্যাক্স দিব নালাগে আপোনাক তাৰ মানে কি কৰা গৈছে এক্সক্লুড কৰা গৈছে বুজি পালে সো এক্সাম্পশনৰ মিনিং টু এক্সক্লুজন নহল জানো সো ইয়াতে সিনোনিম তো এটোৱে ক'ব পাৰো যে এ ইজ দ্য সিনোনিম এক্সাম্পশনৰ কথা যদি কৈছো এক্সক্লুজনৰ কথা কৈছো তাৰ মানে সহায় দায়িত্ব বা অসহায় হোৱা হেতুৰ কথা কোৱা নাই বুজি পালে সো A is the answer. C नहीं होगा आंसर आदित्य है ना exemption tax exemption समझो ना वही चीज ठीक है मतलब 10 लाख के ऊपर अगर अर्न नहीं करे तो टैक्स नहीं देना है अगर ऐसे बोल दिया तो anybody who's earning less than 10 lakhs is exempted from paying tax that means they're excluded they don't need to pay tax understood next relish synonym eta lage for the word relish so take a look here সমাৰ্থক শব্দ synonym for the word relish options are allow enjoy afford and acquire ठीक है these are the options so क्या बोले यहाँ पे relish करना मतलब क्या किसी चीज को बहुत अच्छे से enjoy करना relish करना ठीक है relish ऐसे यूज कर सकते हो सेंटेंस में don't rush me I want to relish the food. मुझे खाने को अच्छे से एंजॉय करके खाना है मुझे रश मत करो हड़बड़ी मत मचाओ ठीक है तो यहाँ पे सिनोनिम क्या होगा relish enjoy sorry relish allow enjoy afford acquire কোনটো কারেক্ট হবে এটা obviously enjoy বুজি পালে ন एग्जांपल ৰ পৰা বুজি পাইছে so answer is enjoy মই কৈ দিছো word to I guess explain কৰি থাকোতে so this is the synonym clear আৰু এটা word কি ইউজ কৰিব পাৰি savor to savor especially food or ক্ষেত্ৰত আমি savor word use কৰো savor your food don't just gulp it down gulp down মানে কিনে গিলি দিছো কিন্তু savor কৰা মানে কি taste food to taste কৰিছো অলপ mindful হোৱা যে taste to কেনেকুৱা
ৰাইট কাৰণ কোনোবাই কষ্ট কৰি বনাইছে এনেই আপোনাক গিলি দিবলৈ বনোৱা অলপ টেষ্টটো ভাল হৈছে না সেইটো চাই লওক খাওঁতে ৰাইট চ' ৰেলিছ চেভাৰ এইবিলাক একেলগে মনত ৰাখিব পাৰিব নেক্সট সলিচিট SOLICIT সমাৰ্থক শব্দ সলিচিট মানে কি कमांड रिक्वायर एग्री रिक्वेस्ट क्या होगा आंसर বিয়াৰ চিঠিবোৰত এনেকৈ লিখা দেখা পাইছানে আপোনালোকৰ ঘৰত যেতিয়া কোনোবাই বিয়াৰ চিঠিখন দিব আহে অসমীয়া আৰু ইংৰাজী দুইটাত যদি লিখা থাকে ৰাইট এনেকৈ লিখা দেখা পাইছানে উই সলিচিট योर ग्रेशियस प्रेजेंस एट द वेडिंग एनिवर्सरी ऑफ और व्हाटएवर राइट देखा है जो इनविटेशन कार्ड देते हैं ना शादी वगैरह के लिए उसमें ऐसे लिखा होता है इंग्लिश में वी सॉलिसिट योर ग्रेशियस प्रेजेंस सॉलिसिट का मतलब क्या है ये इनविटेशन लेटर है तो इनविटेशन लेटर में क्या कर रहे हैं आपको इनवाइट कर रहे हैं आपको बोल रहे हैं काइंडली आइए हमारे इवेंट पे अनुग्रह करिए আহিব सो आपना की কৰি আছে ৰিকুৱেষ্ট কৰি আছে সলিচিট কৰিছে মানে কি ৰিকুৱেষ্ট your gracious presence এইটোৱে ৱৰ্ড বুজাইছে সলিচিট কৰা মানে ঠিক আছে দ্যাট মিন্স ইউ আৰ বিং ওয়েলকামড আপোনাক ৰিকুৱেষ্ট কৰি ওয়েলকাম কৰি আছে ইনভাইট কৰিছে ইউ আৰ ইনভাইটেড ইউ আৰ ৰিকুৱেষ্টেড টু এটেন্ড আন্ডাৰস্টুড সো তাৰ মানে ইয়াতে সলিচিট বুলি ক'লে আউট অফ দিস ফৰ অপশনস সিনোনিমটো কি হ'ব লাগে ইট উইল বি ৰিকুৱেষ্ট টু সলিচিট সামওয়ান ইজ টু ৰিকুৱেষ্ট সামওয়ান টু ইনভাইট সামওয়ান আৰু সেই কাৰণে কোনবাই আপোনাক বোলে অনলাইন কিবা মেছেজ পঠাইছে বোলে আপুনি আগতেকে একো তেওঁৰ লগত কথাই পাতা নাই তেওঁ এনে আগে ভাগে আপোনাক কিবা আজে বাজে মেছেজ পঠাইছে বোলে ইটস এন আনসলিচিটেড টেক্সট ইটস এন আনসলিচিটেড মেছেজ ৰাইট হেতুৰো কেছ দি দিব পাৰি মানুহৰ এগেইনষ্টত গৈ আপোনাক বোলে কোনবাই এনে আজে বাজে মেছেজ পঠাইছে বোলে হাৰাহাস্তি এটা নহয় জানো হেতুৰ ওপৰতো কেছ বনি যায় ঠিক আছে যে দিস পারসন ইজ সেন্ডিং মি আনসলিচিটেড টেক্সটস ৰাইট এন্ড দ্যাট ইজ আ কেছ অফ হ্যারাসমেন্ট বুজি পালে আন্ডাৰস্টুড সো সলিচিটৰ অপোজিটটো কি আনসলিচিটেড something which is solicited is invited something which is unsolicited is something which is not requested or not invited uninvited clear aditya hoise solitary mane ki solitary mane hoise অকলশৰীয়া solitary he karone isolation so solitary mane hoise solo word to price solitary কিছুমান জেলত থাকে solitary confinement বুলি কয় confinement মানে কনফাইন কৰা মানে আবদ্ধ কৰি থোৱা solitary confinement মানে কি অকলশৰীয়া কয় solitary অকলশৰীয়াকৈ কনফাইন কৰি থোৱা আবদ্ধ কৰি থোৱা সলিটাৰী কনফাইনমেণ্ট সেইটো ওৱান অফ দ্য ৱৰ্ষ্ট কাইণ্ড অফ পানিশমেণ্টছ আপুনি মানুহ পাগল হৈ যায় সেইটোত কেতিয়াবা এন্ধাৰত থৈ দিব দিন হৈছে নে ৰাতি হৈছে গম নাপায় কাৰো বেলেগ জেলৰ বেলেগ মানুহৰ লগত একো কথা চতা নাই অকলে জীয়াই আছে এন্ধাৰত সলিটাৰী কনফাইনমেণ্ট সলিটাৰী মানে অকলশৰীয়া সেইটো ৱৰ্ডৰ পৰা আইসোলেশ্যন ৱৰ্ডটো আহে আইসোলেশ্যন মানে অকলশৰীয়া অনুভৱটোক আইসোলেশ্যন বুলি কয় ঠিক আছে যোনটো আপোনালোকে সিম্পল ৱৰ্ডছত লোনলি বুলিও কয় দিজ আৰ অল ৰিলেটেড ৱৰ্ডছ ঠিক আছে সোলো অকলে ঠিক আছে এজন মানুহে অকলে কিবা এটা কাম কৰিছে সোলো প্ৰজেক্ট অকলে প্ৰজেক্টটো কৰিছে ঠিক আছে টিমত কৰা নাই অল সিনোনিমাস ওয়ার্ডস ওকে বুজি পাইছো মিনিং এক্সাক্ট নহয় কিন্তু সিনোনিমাস হয় ঠিক আছে নেক্সট 35 ইমব্রোগ্লিও নেৰেশনৰ ক্লাছ এটা লাগে ওকে নেৰেশনৰ ক্লাছ এটা আনিম টপিকটোৱে লৈ আহিম নেৰেশনৰ বেলেগকৈ ঠিক আছে এইকেইদিনতে মধু এক্সক্লেমেটৰী নেৰেশন বুলি নহয় বেলেগে ওভাৰঅল নেৰেশনৰ ক্লাছ এটাই কৰাই দিম ঠিক আছে নেৰেশন আৰু ভয়েস চেঞ্জ আই থিংক ষ্টুডেণ্টছৰ ডাউটছ থাকে সো সেইকেইটা কৰাই দিম দিয়ক টপিক হিচাপে লৈ আহিম ঠিক আছে ক্লাছৰ টপিকে ৰাখি দিম নেৰেশন ভয়েস চেঞ্জ এনেকে ক্লাছ এটা লৈ লম ঠিক আছে এটা বা যিমান কেইটা লাগে আৰু আপোনালোকক অলৰাইট বাকি টেন্স পাতিবোৰটো পাৰে সবে আই হোপ right tensor eta class u record thua ase ha moi ate channel tote ada 24/7 notice to channel tote all 12 tenses in one class so di tensor kiba confusion ase hey 2 hours or class to sauk lagile 2x speed ot logai log 1 ghonta chua hoi jabo but hey class to sauk tensor moi guarantee disu jiman doubts ase apnalokor tensor sob doubts atori jabo hey eta class sale moi hey class tu loisilu eneke je jetia je porikha nok june student নহক teok tensor jodi kiba confusion thake hey class tu jate sale hey eta video sale jate teok sob doubts atori jay so hey class tu sabo pare thik ase exam or agege hekini clear kori lobo ঠিক আছে ডোন্ট রাশ ইট ডোন্ট ডিলে ইট ঠিক আছে ইমব্রোগ্লিও সমাৰ্থক শব্দ এগ্ৰিমেন্ট কমপ্লিকেশন এপয়েন্টমেন্ট চ্যাম্পিয়নশিপ কি হ'ব আনসারটো बताओ ইমব্রোগ্লিও
সমাৰ্থক শব্দ হ'বলৈ হলে কি হ'ব আনসাৰ ইজ ইমব্ৰগলিও বুলি যদি কোৱা হৈছে তাৰ মানে এটা কমপ্লিকেশন এটা খেলিমেলি ঠিক আছে ইমব্ৰগলিওৰ সিচুৱেশন মানে a situation where there is a lot of confusion বহুত গণ্ডগোল বহুত খেলিমেলি লাগি থাকিলে ইমব্ৰগলিও বুলি কোৱা হয় সো কমপ্লিকেশন ইজ দ্য কাৰেক্ট আনসাৰ সিনোনিমে যদি লাগে ঠিক আছে ক্লিয়াৰ 36 impudent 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 সমাৰ্থক শব্দ synonym কি হ'ব cautious haphazard gleeful insolent কোনটো কাৰেক্ট আনসাৰ बताओ impudent বুলি ক'লে একেটা ভিতৰত কোনটো কাৰেক্ট আনসাৰ impudent কাক কোৱা হয় যাৰ বিহেভিয়াৰটো বেয়া যোনে কোট কেনেকৈ বিহেভ কৰিব লাগে হেতু যোনে নাজানে তেনেকা মানুহৰ ব্যৱহাৰটো চাই পেলাই মানুহজনক impudent বুলি কৈ দিয়া হয় আন এটা শব্দত কি ক'ব পাৰি মানুহজন insolent খুব rude বা খুব mean বিহেভিয়াৰটো ঠিক নহয় তাৰ মানে মানুহক বেয়াকে বিহেভ কৰে মানুহৰ লগত তেওঁৰ ব্যৱহাৰটো খুব বেয়া হেনেকুৱা মানুহক insolent কোৱা হয় বা impudent বুলিও ক'ব পাৰি so synonym here would be insolent that would be the right answer ঠিক আছে বাকি কেইটা ওয়ার্ড চাই লওক cautious মানে সাৱধান হোৱা to take caution haphazard মানে খেলিমেলি কৈ if you are doing something in a haphazard manner তাৰ মানে আপুনি খুব খেলিমেলি কৈ কৰিছে কাম systematic হোৱা নাই methodical হোৱা নাই gleeful মানে খুব ফুৰ্তি the feeling of glee is a feeling of happiness excitement ঠিক আছে glee বুলি যোনটো কোৱা হয় gleeful মানে খুব ফুৰ্তিত খুব আনন্দত ঠিক আছে 37 rudimentary rudimentary কি লাগে synonym লাগে okay rudimentary মানে কি rudimentary মানে something which is very basic rudimentary একদম rootতই যোনটো বস্তু আছে একদম বেসিক্স খিনি আজি আপুনি সাপোজ ড্ৰাম সেট টু শিকিবলৈ গৈছে ড্ৰাম বজাব শিকিব গৈছে আপোনাৰ প্ৰথম দিনাই পুৰা ফুল অন এটা বিট এটা বজাবলৈ নিহিকায় প্ৰথম আপোনাক একদম ফাৰ্স্ট সিঙ্গল হ্যান্ডৰ আপোনাক ষ্টিক টু এনেকে 1 2 3 4 কৰিবলৈ শিকাব right then the left right তাৰপিছত দুইখন হ্যান্ডস একেলগে দুটা ষ্টিক লৈ পেলাই 1 2 1 2 1 2 কৰিবলৈ শিকাব these are rudiments basics শিকাই আছে আপোনাক তাৰ পিছত আপুনি লাহে লাহে ডেভেলপ কৰি এদিন পুৰা গান এটা বজাব পৰা হ'ব ড্ৰাম সেটত right so that is rudimentary something which is very basic so অন্য এটা শব্দ আৰু কি ক'ব পাৰো something which is rudimentary synonymous word আৰু কি হ'ব এটা primitive বস্তু যোনটো পুৰণি একদম early man বিলাকে যেনেকৈ জুই জ্বলাব শিকিছিলে প্ৰথম আজিৰ দিনত আমাৰ জুই জ্বলাবলৈ বহুত মেকানিজম আছে বেলেগ লাইটাৰ আছে right early মানে কি কৰিছিল দুটা হিল কুবাই জুই জ্বলাবলৈ আছে বহুত টাইম লাগিছিল আজিকালি এটা এনেকৈ ক্লিক কৰি দিলে লাইটাৰৰ পৰা জুই ওলাই যায় right হয়নে নহয় সো আজিকালি আমাৰ এডভান্স হৈ গল বস্তুবোৰ আগতে একদম বেসিক আছিল বস্তুবোৰ হিলেদি কুবাই জুই জ্বলাইছিলে it was rudimentary it was basic it was primitive clear so primitive is also a synonym of rudimentary ঠিক আছে crass মানে কি মই কোনবা এজন মানুহ যদি crass remark এটা দিছে বুলি কৈছো তাৰ মানে কি যোনটো বস্তু খুব থাৰ্ড ক্লাস বুলি যে কয় হেতু বস্তু crass বুলি কোৱা হয় ইংৰাজীত ঠিক আছে থাৰ্ড ক্লাস বুলি আসলে ইংৰাজীত তেনেকা ইমান একো ফ্ৰেজ নাই যোনটো বস্তু একদম মানে যোনটো বস্তু একো ভ্যালু নাই তাৰ মানে ঠিক আছে যোনটো বস্তু একদম মানুহক সমালোচনা কৰি বুলি কোৱা হৈছে কিন্তু যোনটো বস্তু একদম কোৱালিটি নাই যোনটো বস্তু একদম মান মৰ্যাদা অলপ মানে ভাঙি দিছে হেতু বস্তু ক্ৰাছ বুলি কোৱা হয় ক্ৰাছ ৰিমাৰ্ক অভদ্ৰামি তাৰ মানে কিবা এটা ঠিক আছে গ্ৰেচিয়াস খুব এলিগেন্ট খুব গ্ৰেচিয়াস যোনটো বস্তু খুব নিজৰ এপিয়াৰেন্স নিজৰ কোনটো ধৰণে প্ৰেজেন্ট কৰিছে নিজক হেতু বস্তু খুব ভালকে সজাই মেলি পৰিষ্কাৰভাৱে যোনটো প্ৰেজেন্ট কৰিছে এটো গ্ৰেচিয়াস বুলি কোৱা হয় মানুহজনৰ বিহেভিয়াৰটো খুব গ্ৰেচিয়াস হ'ব পাৰে খুব ভালকে বিহেভ কৰে মানুহৰ লগত ৰাইট ডেলিবাৰেট মানে ডেলিবাৰেটলি কিবা এটা কাম কৰা মানে জানি শুনি ইচ্ছাকৃত উইথ ইন্টেনশন কামটো কৰাটো ডেলিবাৰেটলি কৰা বুলি কয় ঠিক আছে these are the other words 38 factious অলপ আগতে এটা word চাইছিলো fatuous that was something which is silly this is factious এটো এটা বেলেগ word ঠিক আছে factious বুলি ক'লে কি বুজিম সমাৰ্থক শব্দ লাগে not antonym synonym লাগে হা so be careful sham মানে কি ঠগ ঠিক আছে something which is a sham is basically like a scam যোনটো বস্তু এটা ঠগবাজি কাৰবাৰ এটা it's a sham হেতু বস্তু আসলে হেতু নহয় যোনটো আপোনাক দেখুৱা গৈছে it is something else আপোনাক এনে বেলেগ এটা ৰূপে দেখুৱা গৈছে it's a sham ঠিক আছে unreliable যোনটো বস্তুৰ ওপৰত আপুনি নিৰ্ভৰ কৰিব নোৱাৰে যোনটো বস্তুৰ ওপৰত আপোনাৰ ট্ৰাষ্ট কৰাত দিগদাৰ unreliable seditious বিভাজন কৰিব ট্ৰাই কৰা আজি ইন্ডিয়াৰ ভিতৰতে কিছুমান মানুহ আছে যোনে বিচাৰে যে ইন্ডিয়াৰ পাৰ্ট এটা বেলেগকে আমি লৈ লওঁ ইন্ডিয়াখনক আমি ভাগ কৰি আৰু এটা নিজৰে কিবা এখন দেশ উলিয়াই লওঁ দিস ইজ seditious sentiment sedition কৰা মানে কি ভাগ কৰা খণ্ড কৰা
ঠিক আছে argumentative তৰ্ক কৰিব খোজা argumentative moodত যদি কোনবা আছে তাৰমানে তেওঁ তৰ্ক কৰিব খুজি আছে ঠিক আছে argument কৰিব খুজি আছে mindset to argumentative ঠিক আছে so now factious বুলি ক'লে কোনটো বুজিম factious বুলি ক'লে আপুনি word এটা মন কৰক ইংৰাজীত word আছে faction faction মানে কি এটা গ্ৰুপ এটা দল factious মানে কি নিজৰে এটা দল বেলেগকে বনাই ল'ব খোজা বা নিজৰে এটা গ্ৰুপ এটা বেলেগকে বনাই গুচি যাব খোজা সেইটো factious sentiment বুলি কোৱা হয় তাৰমানে এইটো বস্তু এটো হল ন যে আমি খণ্ড খণ্ড কৰি পেলাই নিজৰে খণ্ড এটা বনাই বেলেগকে আতৰি যাব খুজিছো we don't want to be part of the whole that is a seditious sentiment sedition কৰিব বিচাৰিছে ভাগ ভাগ কৰি নিজৰে ভাগ এটা বেলেগকে উলাই লৈ যাব খুজিছে হেতু এ seditious sentiment factious sentiment একেটা বস্তু হৈ যায় সো ইয়াতে synonym ক'বলৈ গলে seditious word টো আমি সিলেক্ট কৰিব পাৰো as the synonym বুজি পালে understand the concepts of sedition the concept of faction and you will be able to understand that seditious and factious are synonymous clear next 39 culmination culmination বুলি কোৱা হৈছে synonym লাগে সমাৰ্থক শব্দ এটা লাগে we need a synonym for this culmination মানে কি culmination মানে কাহিনী এটা ধৰি লওক চলি আহি আছে আপুনি বলে নেটফ্লিক্সত শো এখন চাইছে Amazon প্ৰাইমত শো এখন চাই আছে কেইবাটা সিজনৰ পৰা কাহিনী এটা চলি আহি আছে এটা সিজন দুটা তিনটা চাৰিটা পাঁচটা ছয়টা সিজন 7 নম্বৰ সিজনটো আহিবলৈ শেষ হ'ব লৈছে বলে I mean, the 7th season, the final season of that show is the culmination of all the past 6 seasons. Iman dine jiman story to soli ahile etia koi culminate hobo loise. Ta mane hek hobo loise. So culmination mane ki realization, disaster, serendipity, persuasion kuntu hobo. Bostu to hek hobo loise. Ta mane fulfill hobo loise, bostu complete hobo loise. It is the realization. Realize হৈ যোৱা মানে কি বস্তু এটা কমপ্লিট হৈ যোৱা ৰিয়েলাইজ হৈ যোৱা মানে বস্তুটো বুজি মেলি শেষ হ'ল আপোনাৰ যে ৰিয়েলাইজেশন এটা হয় কিবা এটা বস্তু তাৰ মানে কি যিমানখিনি ইনফৰমেশন পাবলগীয়া আছিল ডেটা পাবলগীয়া আছিল পালে প্ৰসেস কৰিবলগীয়া আছিল প্ৰসেস কৰিলে তাৰ পিছত ফাইনালি আপুনি হেতুৰ বেসিছত কিবা এটা ফাইনাল আন্ডাৰষ্টেণ্ডিং এটা পালে তাৰ মানে হেতু কমপ্লিট হ'ল আপোনাৰ ৰিয়েলাইজেশন এটা আহি পালে সো ৰিয়েলাইজেশন পোৱাটো এটা বস্তু এটা জাৰ্নি এটাৰ থট প্ৰসেস এটা কমপ্লিশনে হয় কালমিনেশন মানে যেনেকৈ মই কৰো কাহিনী এটা ষ্টৰীটো চলি আহিছে লাষ্টত গৈ কালমিনেট হৈছে শেষ হৈছে এটো এটা ফাইনাল ষ্টেপে হয় সো দিস টু exact meaning নহলেও এই দুটা এটা বস্তু বুজি পাইছনে দুইটাৰ এটো সিমিলাৰিটি আছে যে দুইটা ফাইনাল ষ্টেপ হয় কিবা এটা বস্তু প্ৰসেস এটা এন্ড হয় এটো সো ৰিয়েলাইজেশন will be the correct answer here synonym ক'বলৈ গলে এটোৱে আছে ঠিক আছে disaster মানে কিবা এটা প্ৰলয় disaster serendipity মানে what is serendipity chansot যেটা কিবা এটা বস্তু হৈ যায় something that happens by chance serendipity persuasion মানে মানুহ এজনক আপুনি মনাব ট্ৰাই কৰা persuade কৰিব ট্ৰাই কৰা clear that is persuasion আৰু এটা চাও punctual ঠিক আছে ইকো দেখলো punctual বুলি যদি কৈছো তাৰ মানে ইয়াতে antonym হলিছে কি হ'ব বিপৰীত শব্দটো কি হ'ব punctual close tardy sloppy precious which is correct punctual মানে হৈছে যোনে সময়ত কাম কৰে সময়মতে যোনে কাম কৰিছে punctual সময় মেইনটেইন টাইমৰ ভ্যালুটো মেইনটেইন কৰিছে তেওঁ ঠিক আছে সময়ৰ কে আগত চলিছে punctual হৈ চলিছে অপোজিট টু কি হ'ব খুব লেট সদায় সময়তকৈ দেৰি ঠিক আছে procrastinate কৰে সাগে ডিলে কৰে কামবোৰ তেনেকা মানুহ কি বুলি কোৱা হয় punctual বুলি নকয় তেতিয়া অপোজিট টু কম অপোজিট টু কি হয় tardy বুলি কোৱা হয় তেতিয়া ঠিক আছে আনসাৰ ইজ not C not A answer is B tardy মনত ৰাখিব someone who is tardy is someone who does not maintain time ঠিক আছে আৰু হেতু কোৱালিটিক tardiness বুলি কোৱা হয় tardiness লিখিবলৈ হলে wine লিখিব T A R D I N E S tardiness এনেকে লিখা হয় tardiness তা মানে দেৰি কৈ কামবোৰ কৰা টাইমত নকৰা আৰু মানুহজনক tardy বুলি adjective to use কৰিব tardy someone who is tardy is someone who is always late clear got it these are the words that I wanted to discuss for today's class ঠিক আছে 10টা questions মই ইয়াতে দেখাই দিছো স্ক্ৰিনত আপোনালোকে প্ৰত্যেকটো কোৱেশ্চনত পজ কৰি words কেটা চাই লপৰে এইকেটা প্ৰেক্টিসৰ কাৰণে দি আছো অলপ প্ৰেক্টিস কৰি চাব এইকেটা ডিকশনাৰীখন অলপ কষ্ট দিব ডিকশনাৰীখনক ঠিক আছে আৰু এইকেটা words অলপ ট্ৰাই কৰিব কমেন্ট সেকশনত আনসাৰস কেটা জনাব মোক ওকে টেক আ লুক মই কুইকলি দেখাই দিছো 10টা words আছে চাই লওক এটা কৈ ওকে গুটেকেটাতে আপুনি পজ কৰিব পাৰে this is 42 43 44 45 46 47 48 49 and 50 এইগিটা 10টা words প্ৰেক্টিসৰ কাৰণে দিছো ট্ৰাই কৰি চাব নোৱাৰিলেও একো নাই কিন্তু জনাব কোনটো পাৰিছে কোনটো পৰা নাই পাৰিব লাগে ডিকশনাৰীখন খুলিলে পাই যাব
ভুল হলেও মই কমেন্টছত কাৰেক্ট কৰি দিম আপোনালোকক সো ড্ৰপ ইউৰ আনসাৰ্স ইন দ্য কমেন্টস সেশনটো যদি ভাল পাইছে হিট দ্য লাইক বাটন এন্ড শ্বেয়াৰ কৰিব সেশনটো আপোনালোকৰ ভাইটি ভন্টি দাদা বাবা লগ বন্ধু জনে প্ৰিপেয়াৰ কৰিছে এক্সামছ কেইটাৰ বাবে তেওঁলোকৰ যাতে কামত আহি যাওক প্লেলিষ্টটো সেভ কৰি থব যাতে ক্লাसेसবোৰ চাই যাব পাৰে আগৰ ক্লাছেছখিনি ইজিলি এক্সেছ কৰিব পাৰে এন্ড সাবস্ক্ৰাইব কৰা হোৱা নাই চেনেলকে সাবস্ক্ৰাইব কৰি ল'ব পঢ়াৰ বাবে আড্ডা সফলৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম স্যাৰ until next time take care all the best see you soon